ভাল পোৱা ককাৰ কোলাত আইতাৰ কোলাত বহি মাৰ কোচত উঠি জোনবাই দিশৰ সাধু তৰাৰ সাধু বহুত সাধু শুনি তোমালোকে ভাল পোৱা সেইকাৰণে আজি মই তোমালোকলৈ লৈ আহিছোঁ সাধুৰ সঁফুৰা আজি মই তোমালোকৰ আগত ক'ম সেই বুদ্ধিয়ক কাউৰীটো পিয়াহত যে আতুৰ হৈ আছিলে পানী খাবলৈ বিচাৰি ফুৰিছিলে সেই কাউৰীটোৰ সাধু ক'ম আহাচোন তোমালোকেতো দেখিলা কাউৰীজনীয়ে কিমান বুদ্ধি কৰি কলহৰ পৰা পানী খালে আৰু আনন্দ মনেৰে উৰি গ'ল ইয়াৰ পৰা আমি কি শিকিলোঁ বাৰু ইয়াৰ পৰা আমি এইটোৱেই শিকিলোঁ যে আমাক বুদ্ধি লাগে যিকোনো কাম কৰিবলৈ আমাক বুদ্ধি লাগে বুদ্ধি হ'লেহে আমি সফলতা লাভ কৰিব পাৰিম